নমস্কাৰ মই টিকেনৰ ভাও আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল চাকৰিৰ সন্ধান চ' আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যিখিনি আমাৰ নতুনকৈ নতুনকৈ ভেকেঞ্চি আহিছে তাৰ বিষয়ে চ' ইয়াত আমি প্ৰায়ে অসমৰ নাইণ্টি নাইন পাৰ্চেণ্ট ল'ৰা ছোৱালীয়ে আমি ইয়াত এপ্লাই কৰিছিলোঁ আৰু বহুতে হয়তো এতিয়া অপেক্ষা কৰি থাকিব যে আজি যিহেতু লাষ্ট ডে'ট আৰু বহুতে এতিয়া অপেক্ষা কৰি থাকিব যে আমাৰ এডমিট কেড কেতিয়া আহিব আমাক দৌৰিবলৈ কেতিয়া মাতিব এনেকুৱা ধৰণৰ বহুতে অপেক্ষা কৰি থাকিব চ' এতিয়া মানে মেইন সঁচা কথা ক'বলৈ গ'লে যিহেতু আমি আগতেও এপ্লাই কৰিছিলোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ হয়তো কিছুসংখ্যক ল'ৰা ছোৱালী আছে এই ভিডিঅ'টো চোৱা কিছুসংখ্যক ল'ৰা ছোৱালী আছে যে দুহেজাৰ তেৰ চনত এপ্লাই এবাৰ এপ্লাই কৰিছিলে ফৰেষ্ট ডিপাৰ্টমেণ্টত আৰু দুহেজাৰ ঊনৈছ দিনৰ পিছত আকৌ সেইখিনি প'ষ্টকে মানে কিছুসংখ্যক প'ষ্ট বঢ়াই দিয়ে আৰু নতুনকৈ এপ্লাই কৰিছিলে কিন্তু তাৰ জানো কিবা ইণ্টাৰভিউ চিণ্টাৰভিউ হ'ল একো নহ'ল না দৌৰিবলৈ মাতিলে না ৰিটাৰ্ণ দিবলৈ মাতিলে একো ধৰণৰ খা খবৰে নাই সেইবিলাক ভেকেঞ্চিৰ চ' এইখিনি ভেকেঞ্চি যিহেতু আহিছে ইয়াৰ ইণ্টাৰভিউ কেতিয়ালৈকে হ'ব এনেকুৱা ধৰণৰ প্ৰশ্ন হয় তো পুৰণিখিনি যিখিনি আছিলে এপ্লাই কৰা পুৰণি কেণ্ডিডেট যিহেতু তেওঁ সাত বছৰ পাঁচ বছৰ এনেকুৱা ধৰণৰ কৰি যিহেতু জবৰ ক্ষেত্ৰত ট্ৰাই কৰি আছে তেওঁলোকে জানে এনেকুৱা ধৰণৰ কথা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বিষয়ে কেনেকুৱা ধৰণৰ হৈ আছে ফৰেষ্ট ডিপাৰ্টমেণ্টত আচলতে আচলতে ঠিক আছে যিয়ে নহওক বাৰু এটা মই সঁচা কথা ক'বলৈ গৈছোঁ আপোনালোকক আপোনালোকে কি ভাবে সেইটো নাজানো আৰু যিখিনিয়ে মানে নতুনকৈ এপ্লাই কৰিছে এপ্লাই কৰিছে তেওঁলোকে ভাবি আছে যে খুবেই কষ্ট কৰিছে তেওঁলোকে যিখিনি নতুনকৈ এপ্লাই কৰিছে চ' তেওঁলোকে দৌৰি আছে ছাব্বিছ কিলোমিটাৰ ছোৱালীসকলে দৌৰি আছে ষোল্ল কিলোমিটাৰ আৰু দৌৰি আছে ছোৱালীবিলাকে ষোল্লশ মিটাৰ ল'ৰাসকলে দৌৰি আছে কি বত্ৰিছশ মিটাৰ এনেকুৱা ধৰণৰ কথা দুটা বিভাগত মানে দৌৰিব লাগে এনেকুৱা ধৰণৰ এটা হৈছে গাৰ্ড আৰু হৈছে এ এফ পি এফ আছাম ফৰেষ্ট প্ৰটেকশ্যন ফ'ৰ্চ চ' মই ভাবোঁ যে আপোনালোকে যিহেতু এ এফ পি পি এফ টু জানে আপোনালোকৰ বেটেলিয়নৰ প'ষ্ট এইটো মানে পষ্টৰহে মই ভাবোঁ যে প্ৰথমতে এডমিট কাৰ্ড আহিব আৰু বাকীকেইটা প'ষ্টৰ হয়তো এডমিট কাৰ্ড নাহিব পাৰে কিন্তু মই আপোনালোকক এইটো কথাই কওঁ যে আপোনালোকে সেইটোৰ কাৰণে আপোনালোকে চেষ্টা কৰি থাকক সেইটো মই নকওঁ কিন্তু ইমান চেষ্টা এটা নকৰাই ভাল হ'ব কাৰণ আপোনালোকে জানে যে ছাব্বিছ কিলোমিটাৰ এজন ল'ৰাই দৌৰিব গ'লে কিমান কষ্টদায়ক হয় সেইটো মই জানো কাৰণ ময়ো এজন পাঁচ কিলোমিটাৰ দৌৰাৰ ল'ৰা সেইটো বিষয়ে মই জানো যে ছাব্বিছ কিলোমিটাৰ দৌৰিবলৈ গ'লে কিমান এজন কষ্ট হয় ছোৱালী এজন যদি ষোল্ল কিলোমিটাৰ দৌৰিবলৈ যায় চ' তেওঁলোকৰ কিমান কষ্ট সেইটো মানে জানো সেইকাৰণে মই আপোনালোকক কৈছোঁ যে আপোনালোকে যিখিনি মানে ধৰি লওক ফৰেষ্টাৰ ওৱান তাৰপিছত ফৰেষ্ট গাৰ্ড ড্ৰাইভাৰ বুলি ভেকেঞ্চি চিনে সেইখিনি ভেকেঞ্চিৰ হয়তো আপোনালোকে আশা নকৰাই ভাল হ'ব ইমান এটা আপোনালোকে বিশেষকৈ খুবেই চেষ্টা কৰক ফিজিকেলৰ কাৰণে গুৰুত্ব দিয়ক ৰিটেইনৰ কাৰণে গুৰুত্ব দিয়ক আপোনালোকৰ যিটো মানে বেটেলিয়নৰ ভেকেঞ্চি আছেনে আপোনালোকৰ এ এফ পি এফ আছাম ফৰেষ্ট প্ৰটেকশ্যন ফ'ৰ্চ এইটোৰহে হয়তো আপোনালোকৰ এডমিট কাৰ্ড আহিব যদিহে আপোনালোকে ছাব্বিছ কিলোমিটাৰ ল'ৰাসকলে দৌৰি আছে আৰু ছোৱালীসকলে যদি ষোল্ল কিলোমিটাৰ দৌৰি আছে তাতকৈ আপোনালোকে গুৰুত্ব দিয়ক ল'ৰাসকলে গুৰুত্ব দিয়ক বত্ৰিছশ মিটাৰত আৰু ছোৱালীসকলে গুৰুত্ব দিয়ক ষোল্লশ মিটাৰত আপোনালোক ইম্প্ৰুভ হ'ব মই ভাবোঁ আপোনালোকৰ চাকৰিটো পোৱা যথেষ্টখিনি চাঞ্চ বাঢ়ি যাব কিন্তু যদি আপোনালোকে দুয়োটাই ট্ৰাই কৰিছে সেইটো বিশেষকৈ ভাল কিন্তু আপোনালোকৰ ফিজিকেলৰ কাৰণে হয়তো আপোনালোকৰ অলপ হানিকাৰক হ'ব পাৰে যে এজন ল'ৰাই প্ৰত্যেক দিনে ছাব্বিছ কিলোমিটাৰ আৰু এজন এজনী ছোৱালীৰ কাৰণে আপোনালোকে ষোল্ল কিলোমিটাৰ প্ৰত্যেক দিনে হয়তো এটা ফিজিকেলৰ কাৰণে বেয়া বুলি ক'লে ভুল নহ'ব ঠিক আছে আপোনালোকে হয়তো কি ভাবে সেইটো মই নাজানো আপোনালোকে কমেণ্ট কৰি জনাব যে আপোনালোকৰ মনত কি ভাবে যে আপোনালোকৰ দুয়োটা পোষ্টৰ এডমিট কাৰ্ড এবাৰতে আহিব নে এটা প'ষ্টৰ এডমিট কাৰ্ড এবাৰ এ প্ৰথমতে এ এফ পি এফৰহে এডমিট কাৰ্ড আহিব চ' মই ভাবোঁ যে এ এফ পি এফৰহে প্ৰথমতে এডমিট কাৰ্ড আহিব বাকী ফৰ্চটোৰ যিকেইটা আপোনালোকৰ ফৰ্চ আছেনে বাকী ফৰেষ্ট গাৰ্ড ক' ফৰেষ্ট ওৱান ক' ড্ৰাইভাৰ ক এইখিনি প'ষ্টৰ এডমিট কাৰ্ড পিছলৈকে আহিব পাৰে বা ইণ্টাৰভিউ নহ'বও পাৰে ময়ো কৈছোঁ ঠিক আছে চ' আপোনালোকৰ মনোভাৱটো আপোনালোকে মোৰ ভিডিঅ'ৰ কমেণ্টত জনাব ঠিক আছে এইখিনি আছিল আজিৰ ভিডিঅ'টো বিশেষকৈ যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে কমচেম এটা লাইক কৰি দিব থেংক ইউ ছ' মাছ